বিজেপিৰ দলীয় কৰ্মকৰ্তাসকলক দলটোৰ প্ৰতি ৰাজ্যৰ আস্থা বজাই ৰাখিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰামৰ্শ বিশ্বৰ জনপ্ৰিয় নেতাৰ তালিকাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 70% অধিক অনুমোদিত ৰেটিঙেৰে শীৰ্ষস্থান অধিকাৰ আৰু G20 বিশ্বকাপত কালি নিউজিলেণ্ড আৰু পাকিস্তানৰ জয়লাভ আফগানিস্তানৰ বিৰুদ্ধে নিউজিলেণ্ডৰ জয়ে ভাৰত প্ৰতিযোগিতাৰ পৰা বাহিৰ হোৱাটো নিশ্চিত হয় নমস্কাৰ ডিডি অসমৰ পুৱাৰ বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই জুলি শৰ্মা বৰুৱা এতিয়া বিতং বাতৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে ভাৰতীয় জনতা পাৰ্টি কেন্দ্ৰৰ শীৰ্ষস্থানত আছে কাৰণ বিজেপি দলটো সাধাৰণ জনতাৰ লগত জড়িত হৈ আছে নতুন দিল্লীত কালি দলৰ ৰাষ্ট্ৰীয় কাৰ্যকৰী সমিতিৰ বৈঠক সম্বোধন কৰি মোদীয়ে এইদৰে কয় মোদীয়ে দলৰ কৰ্মকৰ্তাসকলক ৰাজ্যৰ আস্থা বজাই ৰাখিবলৈ আহ্বান জনায় তেওঁ কয় যে বিজেপি কোনো পৰিয়াল কেন্দ্ৰিক দল নহয় আৰু ইয়াৰ মূল আদৰ্শ হ'ল সেৱা সংকল্প আৰু সমৰ্পণ দলৰ ৰাষ্ট্ৰীয় কাৰ্যকৰী বৈঠকৰ পাছত দলটোৰ সাধাৰণ সম্পাদক তথা কেন্দ্ৰীয় মন্ত্ৰী ভূপেন্দ্ৰ যাদৱে সংবাদ মাধ্যমৰ আগত কয় যে প্ৰধানমন্ত্ৰীয়ে দলৰ কৰ্মকৰ্তাসকলক জনসাধাৰণৰ ভালৰ কাৰণে কাম কৰিবলৈ কৈছে আৰু ৰাজ্যৰ লগত জড়িত বিষয়বোৰ আগবঢ়াই নিয়াৰ সংকল্প ল'বলৈ পৰামৰ্শ দিছে তেওঁ কয় যে বৈঠকৰ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যসমূহৰ লগতে বিজেপি শাসিত ৰাজ্যসমূহৰ কাম কাজৰ পৰ্যালোচনা কৰা হয় শ্ৰীযাদৱে কয় যে উত্তৰ প্ৰদেশ উত্তৰাখণ্ড গোৱা আৰু মণিপুৰৰ মুখ্যমন্ত্ৰীৰ লগতে দলৰ মুখ্য কৰ্মকৰ্তাসকলে যোৱা 5 বছৰৰ কামৰ বিস্তৃত তথ্য দলটোক প্ৰদান কৰিছে কি ভাৰতীয় জনতা পাৰ্টি কে কাৰ্যকৰ্তাওঁ কো সামান্য আদমী কে মন কে বিশ্বাস কা সেতু বনা চাহিয়ে বিকম এ ব্ৰিজ অফ ফেথ ফর কমন মেন আৰু ইয়ে উন্হোনে पार्टी के इतिहास को रेखांकित करते हुए कहा कि भारतीय जनता पार्टी ने आज केंद्र में जो अपना स्थान और भूमिका पाया है उसका बहुत बड़ा कारण है कि पार्टी अपने प्रारंभिक काल से लेकर और अभी तक सामान्य व्यक्ति के साथ हमेशा जुड़ी हुई रहती है বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভা সন্দৰ্ভত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংবাদ মাধ্যমক জনায় যে এই বৈঠকত শেহতীয়াকৈ অনুষ্ঠিত COP26 ভাৰতৰ বৈদেশিক নীতি কোভিড প্ৰতিষেধক লকডাউনৰ সময়ত ৰাজ্যৰ বাবে গ্ৰহণ কৰা পদক্ষেপ কৃষকৰ কল্যাণৰ বাবে গ্ৰহণ কৰা পদক্ষেপ আদি বিভিন্ন বিষয় সন্দৰ্ভত বিস্তৃতভাৱে আলোচনা কৰা হয় জম্মু আৰু কাশ্মীৰত সংবিধানৰ 370 অনুচ্ছেদ বাতিল কৰাৰ পাছৰ পৰিস্থিতি আৰু বিভিন্ন নিৰ্বাচনত জনসাধাৰণৰ বিপুল অংশগ্ৰহণ আদি সন্দৰ্ভতো এই বৈঠকত আলোচনা কৰা হয় Warriors, in a very systematic way, we have achieved a scheme or a project which was started only in March, by October could reach 100 crores. So that was in elaborate explained, and there are also 4 books which have been published, issued out today, one of which also talks about vaccination. So the book will also be distributed too. So third point was again talking about the detailed methodical way in which vaccination was cleared. Fourth, which I would like to draw your attention is related to COP26, the One Earth, One Health, giving place প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 70% অধিক অনুমোদিত ৰেটিং লাভ কৰি বিশ্বৰ জনপ্ৰিয় নেতা তালিকাত শীৰ্ষস্থান অধিকাৰ কৰিছে মৰ্নিং কনচাল্ট নামৰ প্ৰতিষ্ঠানটোৱে 2019 চনৰ পৰা আৰম্ভ কৰা তথ্য সংগ্ৰহৰ ভিত্তিত মোদীক এই স্থান প্ৰদান কৰা হয় এই তালিকাত মেক্সিকোৰ ৰাষ্ট্ৰপতি আন্দ্ৰেছ মেনুৱেল লপেছ অব্ৰাডৰে দ্বিতীয় স্থান অধিকাৰ কৰিছে তেওঁ 66% অনুমোদন লাভ কৰিছে এই তালিকাৰ তৃতীয় স্থানত আছে ইটালীৰ প্ৰধানমন্ত্ৰী মাৰিঅ' ড্ৰাঘি উত্তৰ প্ৰদেশত জিকা ভাইৰাছৰ সংক্ৰমণ দ্ৰুত হাৰত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে ইয়াৰ পৰিপ্ৰেক্ষিতত ৰাজ্যখনৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে জনসাধাৰণক সৰ্বাধিক সতৰ্কতা অৱলম্বন কৰিবলৈ আহ্বান জনাইছে ৰাজ্য চৰকাৰে ইতিমধ্যে এই ভাইৰাছৰ সংক্ৰমণ প্ৰতিৰোধ কৰাৰ উদ্দেশ্যে এটা সংহত নিয়ন্ত্ৰণ কেন্দ্ৰ স্থাপন কৰিছে কালি কানপুৰ জিলাত 13 জন লোকৰ দেহত এই ভাইৰাছৰ লক্ষণ দেখা পোৱাৰ পাছত এতিয়ালৈকে আক্ৰান্ত ৰোগীৰ সংখ্যা 79লৈ বৃদ্ধি পাইছে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে চৰকাৰী বিষয়াসকলক প্ৰতিগৰাকী
रोगी सर्वक्षण निरीक्षण निर्देश दिछे। अगरवाला समाज उद्योग तेजपुर कल भारतवर्ष प्रेक्षापट 2025 पृथ्वी भविष्य शीर्षक बक्तृतानुषान आयोजन बक्तृतानुषान मुख्य बक्ता हिसाब से अंशग्रहण कर आर्मेनियस्ट भारत प्राक्तन राष्ट्रदूत डॉ दीपक भोराय कय 2015 सर विश्व शीर्ष चार देशों भर अन्यतम हम भारतवर्ष भारत पाशत चीन स्थान थको उल्लेख कर स्वास्थ्य सुरक्षा जलवायु परवर्तन और मुक्त अर्थनीति आदि क्षेत्र भारत उल्लेखनीय अवदान शीर्ष स्थान दखल कर दावी कर एक क्षेत्र प्रधानमंत्री नरेन्द्र मोदी नेतृत्व को प्रशंसा कर। जो आज से लेकर 2025 तक बहुत अहम होगी, सबसे पहले हेल्थ स्वास्थ्य, क्योंकि अगर ऐसी महामारी दोबारा आई हमें पता नहीं होगा कैसे निपटना है उसके साथ। दूसरा आप देखेंगे क्लाइमेट चेंज, वो आपकी धरती को नष्ट कर सकता है पूरी तरह से। मानव जो जाति है वो कौन सी तरफ जाएगी, सिर्फ वो ख़त्म हो जाएगी, यही हम देख रहे हैं। और तीसरा इकोनॉमिक रिकवरी के लिए आपको फ्री ट्रेड चाहिए, खुले समुंदर चाहिए, देशों के बीच में मुलाकात होनी चाहिए फ्रीली, कोई डोमिनेशन हमें नहीं चाहिए, विस्तारवाद हमें नहीं चाहिए। इन तीनों में 2021 में मेरा विश्वास है कि विश्व का लीडर भारत है और ये हमारी खुशकिस्मती है। कहते हैं कि इतिहास में कभी कभी कुछ ऐसे लोग आते हैं। कार्बी आंगलंग जिला डिफू पौरसभा कर्मचारी संथार उद्योग कल डिफुत सदौ पौर निकाय कर्मचारी संथार एखनी मांडलिक वर्धित सभा अनुषित हो जाए। डिफू पौरसभार सभाकक्ष अनुषित यह सभा कार्बी आंगलंग और डिमा हासाओ जिला पौरसभार कर्मचारी समस्याराज समाधान सन्दर्भ आलोचना कर सभा डिफू पौरसभार सहकारी कार्यवाही अभियंता प्रदीप रंगपिक सभापति और बोकाजान पौरसभार सहकारी अभियंता पुलिन शैकिया साधारण सम्पादक हिसाब से लुखान पार्वत्य जिलार पौरसभा सामरी एन नतून मांडलिक समिति गठन कर रबिनसन टेरण सभापत अनुषित यह सभा भले संख्यक लोक उपस्थित थके। जेनेरल सेक्रेटरी हिसाब से दी और आम उद्देश्य सेंट्रल कमिटर जोाजुगर पौरसभा कर्मचारी अभाव अभिजोग सरकार आलोचना आलोचना कर आम प्राप्त जाते आम सरकार आदाय पारे। लामडिंग वनांचल अवैध बेदखलकारीक उच्छेद निर्देश दिछे उच्च न्यायालय। न्यायालय निर्देश मर्मे आज दुदिनियक उच्छेद अभियान चलो। हुजाई जिला प्रशासने यह उच्छेदक लम्पूर्ण जुजा चलाई जद प्रशासन निर्देशों प्रति सहारि जाना इतिम्य लामडिंग वनांचल अवैधभव बसबाथ प्राय 90% लोक वनांचले हुजाई नखुटी जांगजु बजार घायपथर का शिविर पाती अवस्थान कर प्रशासने उच्छेदर समय जिको अप्रीतिकर परिस्थितिर बारे सम्पूर्ण सजु हो उठिसे और इतिम्य हुजाई जिलार उपायुक्त जिला आरक्षी अधीक्षक जथेष्ट संख्यक आरक्षी और अर्धसामरिक बाहिनी लोके उच्छेदस्थलीत अवस्थान करिसे আৰু সেই কথাখিনিকে মানুহসকলক তাতে বুজাই দিয়া হৈছিল আর তেওঁলোকে আমাৰ লগত কোঅপারেট কৰি আছে। এতিয়া আমি এতিয়া চেষ্টা কৰিছোঁ যাতে শান্তিপূর্ণ ধরনের গোটাই বস্তুটা শেষ হয়ে যায়। আমি যিখিনি মানুষ ভিতরত আছে তেওঁলোকক কলো আমি যে আপনাদের ওলাই আহক, ওলাই আহিলে আমি ভাঙিবলগীয়া নহব আর যেহেতু বিশেষকে খেতির কারণে বেদখল করে আছে যেনেকে পার্মানেন্টলি থাকা মানুষ যেন টি টুয়েন্টি বিশ্বকাপ ক্রিকেটর কালি অনুষ্ঠিত প্রথম খেল নিউজিল্যান্ডে আফগানিস্তানক 8 উইকেটত পরাস্ত করার ভারত প্রতিযোগিতার সেমিফাইনেলের বাহির হওয়াটা নিশ্চিত হয়েছে। প্রথমে ব্যাটিং করে আফগানিস্তানে 8 উইকেটত 124 রান সংগ্রহ করে প্রত্যুত্তরত নিউজিল্যান্ডে 18.1 ওভারত 2 উইকেটের বিনিময় বিজয় লক্ষ্যত উপনীত হয়। এই জয়ে নিউজিল্যান্ড গ্রুপ টুর দ্বিতীয় স্থান দখল করবলে সক্ষম হয়। আনখন খেল পাকিস্তানে স্কটল্যান্ডক 72 রানত পরাস্ত করে। পাকিস্তানে প্রথমে ব্যাটিং করে স্কটল্যান্ডক জয়ের 190 রানের লক্ষ্য নির্ধারণ করে দিয়ে প্রত্যুত্তর স্কটল্যান্ডে নির্ধারিত ওভারত 6 উইকেটের বিনিময় 117 রান করবলে সক্ষম হয়। উল্লেখযোগ্য যে পাকিস্তানে ইতিমধ্যে সেমিফাইনালের স্থান নিশ্চিত করেছে।
বিশ্বনাথ জিলার বিহালী সমষ্টিত সমাজ কল্যাণ বিভাগের সংহত শিশু বিকাশ প্রকল্পর অধীনত কালি এগারোটা আদর্শ অঙ্গনবাড়ী কেন্দ্রের আধারশিলা স্থাপন করা হয়। এই উপলক্ষে আয়োজিত অনুষ্ঠানত বিধায়ক রঞ্জিত দত্ত প্রমুখ্যে ভালে সংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত আছিল। ভাষণ প্রসঙ্গত বিধায়ক দত্তই কয় যে প্রায় 25 লাখতক অধিক টাকা ব্যয়ের নির্মাণ হবলগিয়া এই আদর্শ অঙ্গনবাড়ী কেন্দ্রকেইটার স্থাপনে অঞ্চলটোর কণ কণ শিশুসকলের সামগ্রিক উন্নয়নত সহায় করব। সমগ্র রাজ্যের ভিতরতে বিশ্বনাথ জেলায় সর্বপ্রথমে আদর্শ অঙ্গনবাড়ী কেন্দ্র স্থাপনের ব্যবস্থা গ্রহণ করেছে বলেও তেওঁ উল্লেখ করে। সমষ্টিত টোটেল 11টা আমার মডেল অঙ্গনবাড়ী কেন্দ্র স্থাপন করার ব্যবস্থা করা হয়েছে। ইয়ার 6টা অঙ্গনবাড়ী কেন্দ্র আমার বিহালী ব্লকের আন্ডারত আছে আর 5টা আমার বাগমারা ব্লকের আন্ডারত আছে। আর সেই যে অঙ্গনবাড়ী কেন্দ্র তার আধারশিলার আজি উদ্বোধনী অনুষ্ঠান আসে। আমি আশা করছো যে 25 লাখ টাকা ব্যয় সাপেক্ষে যা আমার এই 11টা অঙ্গনবাড়ী কেন্দ্র স্থাপন হব, এই অঙ্গনবাড়ী কেন্দ্রসমূহে নিশ্চয়কৈ আমার শিশুসকলক মুখ্যমন্ত্রীক মুখ্য পৃষ্ঠপোষক, শিক্ষামন্ত্রী আর তেজপুর তথা লক্ষিমপুর লোকসভার সাংসদক পৃষ্ঠপোষক হিসাবে লৈ অসম সাহিত্য সভার ষষ্ঠ সপ্ততিতম পূর্ণাঙ্গ দ্বিবার্ষিক নারায়ণপুর অধিবেশনের দায়িত্ব গ্রহণ করে আদরণী সমিতিয়ে। নারায়ণপুর খেলপথারত কালি অনুষ্ঠিত প্রতিনিধিত্বমূলক রাজহুয়া সভাত উদযাপন সমিতির সভাপতি তথা বিহপুরিয়া বিধানসভা সমষ্টির বিধায়ক ডক্টর অমিয় কুমার ভূঁয়াই দায়িত্ব লওয়ার মাধবদেব বিশ্ববিদ্যালয়ের পঞ্জীয়ক ডক্টর শরৎ হাজরিকা কার্যকরী সভাপতি, অধ্যাপক মাখন তামুলিক প্রধান সম্পাদকের দায়িত্ব অর্পণ করে। দায়িত্ব গ্রহণ আছিল আর পূর্ণাঙ্গ আদরণী সমিতি গঠন করিবৰ কাৰণে প্রতিনিধিত্বমূলক সভা আছিল। আজি সভায় আদরণী সমিতির পূর্ণাঙ্গ রূপ দিবর কারণে ইতিমধ্যে আমি কাম করলো। আর এই আদরণী সমিতিত আমি রাজ্যের জনদরদী মুখ্যমন্ত্রীগুলিক আমি মুখ্য পৃষ্ঠপোষক হিসাবে পাই আমি সকলে আমি আনন্দিত হয়েছো। আমি তেখেতক আমি আজি আদরণী সমিতির গোহারি জানাইছো। এই অধিবেশন সফল করবর তেখেতর নেতৃত্বর সরকারখনেরপর আমি সকল ধরনের সহায় সহযোগ আমি বিচারিছো। অসম সাহিত্য সভার উদ্যোগত কালি গুৱাহাটীর সভার মুখ্য কার্যালয়ত অসমের গৌরবময় ইতিহাস, বর্তমান আর ভবিষ্যৎ সম্পর্কে নতুন পুরুষের বক্তৃতামালা শীর্ষক এক অনুষ্ঠানের আয়োজন করা হয়। স্বদেশ স্বাভিমান নামের এই অনুষ্ঠানের সভাপতিত্ব করে অসম সাহিত্য সভার সভাপতি কুলধর শইকীয়ায়। অনুষ্ঠানত যুব প্রজন্মর প্রতিনিধি অঞ্জুমান ভরদ্বাজে, পাহরণী গর্ভত অসমের একাধিক লোক সংস্কৃতি উপাদান আর বর্ণিল মেধিয়ে ভারতবর্ষ আর অসমের স্থাপত্য ভাস্কর্যর এটি তুলনামূলক বিশ্লেষণ আগবহায়। আন 6গৰাকী শিক্ষার্থীও বিভিন্ন বিষয়ত গবেষণামূলক বক্তৃতা দিয়ে। অনুষ্ঠানত সমল ব্যক্তি হিসাবে উপস্থিত থাকি সাহিত্যিক ময়ূর বরা, ডক্টর শান্তিকাম হাজরিকা, ডক্টর নারায়ণ শর্মা, শিক্ষয়িত্রী অর্পণা দেবী আদিয়ে যুব প্রজন্মর সঙ্গে মত বিনিময় করে। বিভিন্ন সমস্যা সমাধান আদির সম্পর্কে মনোভাব 5 মিনিটের সময়ের ভিতর কবলে দিয়া হয়েছে। গোটেই অর্থটো এনেকুৱা যে আমার নতুন প্রজন্মর যুবক যুবতীয়ে অসমৰ সমস্যা আদি কেনেকৈ বাহিৰত এক বৈজ্ঞানিক দৃষ্টিকোণেৰে আৰু বাস্তৱিক ৰূপে কেনেকৈ বাহিৰত দাঙি ধৰিব পাৰে অতি কম সময়ৰ ভিতৰত, সেইখিনি কথাৰ কাৰণে আজি এই অনুষ্ঠানটো কৰা হৈছে। অসমৰ 95% লোকে কোভিড-19 প্রতিষেধকৰ প্রথম পালি গ্রহণ সম্পূর্ণ কৰিছে। ৰাষ্ট্ৰীয় স্বাস্থ্য মিশনৰ সঞ্চালক ডক্টৰ লক্ষ্মণনে কয় যে এতিয়ালৈকে ৰাজ্যখনৰ 2,89,00,000 লোকে প্রতিষেধক গ্রহণ কৰিছে। এতিয়ালৈকে প্রতিষেধক গ্রহণ নকৰা লোকসকলক প্রতিষেধক প্রদানৰ উদ্দেশ্যে স্বাস্থ্য বিভাগে ঘরে ঘরে গৈ প্রতিষেধক প্রদান কার্যসূচী গ্রহণ কৰিব বুলি তেওঁ জানিবলৈ দিয়ে। এপহেকৰ ভিতৰত ৰাজ্যখনত প্রতিষেধক প্রদান কার্যসূচীত সকলোকে সামৰি লব পৰা যাব বুলি তেওঁ আশা প্রকাশ কৰে। কালির দিনটোত 18,957 লোকের কোভিড পরীক্ষা করার পিছত 137 লোকের দেহত কোভিডের সংক্রমণ ধরা পড়ে। ইয়ার ভিতর কামরূপ মহানগর জেলার সর্বাধিক 77, নগাঁর 9, নলবাড়ী 8 আর বরপেটা 6গৰাকী লোক কোভিডত আক্রান্ত হয়। স্বাস্থ্য বিভাগে প্রকাশ করা তথ্য অনুসরি কালির দিনটোত আক্রান্তর হার হয়েছে 0.72%। রাজ্যখনত সামগ্রিকভাবে আরোগ্য হার হয়েছে 98.48%। ইফেলে কালির দিনটো রাজ্যত 2গৰাকী কোভিড আক্রান্ত লোক মৃত্যু হওয়াত রাজ্যত এই রোগত মৃত্যুর সংখ্যা 6,028 বৃদ্ধি পাইছে।
কেন্দ্রীয় স্বাস্থ্য মন্ত্রণালয়ে সদরি করা অনুসরি যা চৌব্বিশ ঘণ্টাত সমগ্র দেশত এগারো হাজারতক অধিক লোক কোভিডত নতুনক আক্রান্ত হয়েছে। ইয়াকে ধরে মোট আক্রান্তর সংখ্যা তিন কোটি তিয়াল্লিশ লাখ পঁচপন্ন হাজার পাঁচশ ছয়ত্রিশ হয়েছেগৈ। আনহাতে যা চৌব্বিশ ঘণ্টাত বারো হাজারতক অধিক লোক কোভিডর পর সুস্থ হয়ে উঠিছে। ইয়াকে ধরে দেশত কোভিডর পর সুস্থ হয়ে উঠা লোকর সংখ্যা তিন কোটি সাতত্রিশ লাখ উনপঞ্চাশ হাজার নশ হয়েছেগৈ। আরোগ্য হার হয়েছে আঠানব্বই দশমিক দুই চারি। ইফালে এতালেক চারি লাখ ষাঠি হাজার সাতশ একানব্বই গৰাকী লোকৰ এই ৰোগত মৃত্যু ঘটিছে। মৃত্যুৰ হাৰ হৈছে এক দশমিক তিনি চাৰি। কাজিৰঙাৰ পৰা মাজুলী হৈ ঢকুৱাখনাত প্ৰৱেশ কৰা এটা গড়ে বিগত তিনিদিন ধৰি বিভিন্ন অঞ্চলত সন্ত্ৰাস সৃষ্টি কৰাৰ পাছত অৱশেষত কালি ঢকুৱাখনাৰ ঘিলামৰা থানাৰ অন্তৰ্গত মাজপাত্ৰী চুকৰ বৰকলীয়া পথাৰত পুৱাৰে পৰা বিভিন্ন কৌশল অৱলম্বন কৰি বন বিভাগৰ লোকে গড়টোক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য যে শুকুৰবাৰে পুৱাই ঢকুৱাখনা থানাৰ অন্তৰ্গত অভয়াপুৰ মাজগাঁৱৰ পথাৰত সুনীল দলে নামৰ এজন লোকক গড়টোৱে খুন্দি উৰোৱাৰ ফলত লোকজনৰ মৃত্যু হৈছিল। ৰেল যাত্ৰীৰ অতিৰিক্ত ভিৰ নিয়ন্ত্ৰণ কৰাৰ বাবে চলিত মাহত ছেকেন্দ্ৰাবাদ আৰু আগৰতলাৰ মাজত এখন যাত্ৰীবাহী বিশেষ ৰেল চলাবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। যাত্ৰীসকলৰ সুবিধাৰ্থে ৰেলখন প্ৰতিটো দিশৰ পৰা তিনিবাৰকৈ চলিব। চলিত মাহৰ আঠ পোন্ধৰ আৰু বাইশ নৱেম্বৰত ছেকেন্দ্ৰাবাদৰ পৰা চাৰি বাজি পঁয়ত্ৰিশ মিনিটত যাত্ৰা আৰম্ভ কৰি প্ৰতি বৃহস্পতিবাৰে তিনি বজাত ৰেলগাড়ীখন আগৰতলাত উপস্থিত হ'বগৈ। গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ বাতৰি আৰু অন্যান্য অনুষ্ঠানসমূহ আমাৰ ইউটিউব চেনেল ডি ডি নিউজ গুৱাহাটীৰ যোগেদিও চাব পাৰিব। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। বিজেপিৰ দলীয় কৰ্মকৰ্তাসকলক দলটোৰ প্ৰতি ৰাইজৰ আস্থা বজাই ৰাখিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰামৰ্শ। বিশ্বৰ জনপ্ৰিয় নেতাৰ তালিকাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সত্তৰ শতাংশতকৈ অধিক অনুমোদিত ৰেটিঙেৰে শীৰ্ষ স্থান অধিকাৰ। আৰু টি টুৱেণ্টি বিশ্বকাপত কালি নিউজিলেণ্ড আৰু পাকিস্তানৰ জয়লাভ, আফগানিস্তানৰ বিৰুদ্ধে নিউজিলেণ্ডৰ জয়ে ভাৰত প্ৰতিযোগিতাৰ পৰা বাহিৰ হোৱাটো নিশ্চিত হয়। পুৱাৰ বাতৰি ইমানেই, পৰৱৰ্তী বাতৰি বিয়লি চাৰি বজাত। নমস্কাৰ।